ধেমাজিৰ শিখা হোটেলত ৰহস্যজনক কাণ্ড। হোটেলৰ বন্ধ কোঠাত উদ্ধাৰ মহিলাৰ মৃতদেহ। বুধবাৰে সন্ধিয়া কেশৱ গগৈ নামৰ এই যুৱকজনক লগ পাবলৈ তিতাবৰৰ পৰা ধেমাজিলৈ আহিছিল মহিলাগৰাকী। বাছষ্টেণ্ডৰ পৰা মহিলাগৰাকীক আনি শিখা হোটেলৰ 18 নম্বৰ ৰুমত থাকিবলৈ দি নিশাই ঘৰলৈ গুচি গৈছিল কেশৱ গগৈয়ে। কিন্তু ঘৰ পোৱাৰ পিছতে কেশৱৰ ফোন নতুলা হ'ল মহিলাই। কেইবাবাৰো ফোন ৰিচিভ নকৰাত পোনে পোনে শিখা হোটেলত উপস্থিত হ'ল কেশৱ গগৈ। ওপৰ চুপৰি ঢকিওৱাৰ পিছতো শিখা হোটেলৰ 18 নম্বৰ ৰুমৰ দুৱাৰ নুখোলাত আৰক্ষীক খবৰ দিবলৈ বাধ্য হ'ল কেশৱে। অৱশেষত আৰক্ষীয়ে শিখা হোটেলৰ 18 নম্বৰ ৰুমৰ দুৱাৰ ভাঙিয়ে জীপ লোৱা অৱস্থাত উদ্ধাৰ কৰিলে মহিলাৰ মৃতদেহ। লগে লগে আৰক্ষীয়ে আটক কৰিলে মৃত মহিলাগৰাকীয়ে তিতাবৰৰ পৰা ধেমাজিলৈ লগ ধৰিবলৈ অহা এইজন কেশৱ গগৈ। মহিলাৰ সৈতে নাই প্ৰেমৰ সম্পৰ্ক, দুবছৰ আগলৈকেহে সম্পৰ্ক আছিল মহিলাৰ সৈতে। এনে বহু মন্তব্য দিয়াৰ লগতে মহিলাগৰাকী যে বিবাহিত সেই কথাও নাজানে বুলি ক'লে ধৃত কেশৱ গগৈয়ে। কেশৱ গগৈৰ এনে ভাষ্যত ৰহস্যৰ গোন্ধ পাইছে ধেমাজি আৰক্ষীয়ে। প্ৰাথমিক তদন্তত ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিছে মহিলাগৰাকীৰ পৰিচয়। বিবাহিত মহিলাগৰাকীৰ আছে এটি সন্তান। সন্তানৰ সৈতে তিতাবৰৰ গড়গুৰিত থকা স্বামী গৃহতে আছিল মহিলাগৰাকী। বিপৰীতে ৰহস্যজনক মৃত্যুক আঁকোৱালি লোৱা মহিলাগৰাকীৰ মাকৰ ঘৰ তিতাবৰৰ শান্তিপুৰত বুলিও নিশ্চিত কৰিছে আৰক্ষীয়ে। কিন্তু এতিয়ালৈকে তিতাবৰৰ পৰা ধেমাজিলৈ অহাৰ নিশাই কি কাৰণত মহিলাই আত্মহত্যা কৰিব লগা হ'ল সেই তথ্য উদ্ধাৰ কৰিব পৰা নাই ধেমাজি আৰক্ষীয়ে। ধেমাজিৰ পৰা মন বিকাশ গগৈ আৰু তিতাবৰৰ পৰা অনমোল যাদৱৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ধেমাজিৰ শিখা হোটেলত ৰহস্যজনক কাণ্ড। হোটেলৰ বন্ধ কোঠাত উদ্ধাৰ মহিলাৰ মৃতদেহ। বুধবাৰে সন্ধিয়া কেশৱ গগৈ নামৰ এই যুৱকজনক লগ পাবলৈ তিতাবৰৰ পৰা ধেমাজিলৈ আহিছিল মহিলাগৰাকী। বাছষ্টেণ্ডৰ পৰা মহিলাগৰাকীক আনি শিখা হোটেলৰ 18 নম্বৰ ৰুমত থাকিবলৈ দি নিশাই ঘৰলৈ গুচি গৈছিল কেশৱ গগৈয়ে। কিন্তু ঘৰ পোৱাৰ পিছতে কেশৱৰ ফোন নতুলা হ'ল মহিলাই। কেইবাবাৰো ফোন ৰিচিভ নকৰাত পোনে পোনে শিখা হোটেলত উপস্থিত হ'ল কেশৱ গগৈ। ওপৰ চুপৰি ঢকিওৱাৰ পিছতো শিখা হোটেলৰ 18 নম্বৰ ৰুমৰ দুৱাৰ নুখোলাত আৰক্ষীক খবৰ দিবলৈ বাধ্য হ'ল কেশৱে। অৱশেষত আৰক্ষীয়ে শিখা হোটেলৰ 18 নম্বৰ ৰুমৰ দুৱাৰ ভাঙিয়ে জীপ লোৱা অৱস্থাত উদ্ধাৰ কৰিলে মহিলাৰ মৃতদেহ। লগে লগে আৰক্ষীয়ে আটক কৰিলে মৃত মহিলাগৰাকীয়ে তিতাবৰৰ পৰা ধেমাজিলৈ লগ ধৰিবলৈ অহা এইজন কেশৱ গগৈ। মহিলাৰ সৈতে নাই প্ৰেমৰ সম্পৰ্ক, দুবছৰ আগলৈকেহে সম্পৰ্ক আছিল মহিলাৰ সৈতে। এনে বহু মন্তব্য দিয়াৰ লগতে মহিলাগৰাকী যে বিবাহিত সেই কথাও নাজানে বুলি ক'লে ধৃত কেশৱ গগৈয়ে। কেশৱ গগৈৰ এনে ভাষ্যত ৰহস্যৰ গোন্ধ পাইছে ধেমাজি আৰক্ষীয়ে। প্ৰাথমিক তদন্তত ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিছে মহিলাগৰাকীৰ পৰিচয়। বিবাহিত মহিলাগৰাকীৰ আছে এটি সন্তান। সন্তানৰ সৈতে তিতাবৰৰ গড়গুৰিত থকা স্বামী গৃহতে আছিল মহিলাগৰাকী। বিপৰীতে ৰহস্যজনক মৃত্যুক আঁকোৱালি লোৱা মহিলাগৰাকীৰ মাকৰ ঘৰ তিতাবৰৰ শান্তিপুৰত বুলিও নিশ্চিত কৰিছে আৰক্ষীয়ে। কিন্তু এতিয়ালৈকে তিতাবৰৰ পৰা ধেমাজিলৈ অহাৰ নিশাই কি কাৰণত মহিলাই আত্মহত্যা কৰিব লগা হ'ল সেই তথ্য উদ্ধাৰ কৰিব পৰা নাই ধেমাজি আৰক্ষীয়ে। ধেমাজিৰ পৰা মন বিকাশ গগৈ আৰু তিতাবৰৰ পৰা অনমোল যাদৱৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।